আমাৰ ৰিলেচনশ্বিপ 3 ইয়াৰ্ছ হ'ল। এনেকৈ থাকোঁতে থাকোঁতে পাপাই তেখেতৰ পছন্দৰ ল'ৰাৰ লগত মোক বিয়া দি দিব। তেতিয়া মোৰ ল'ৰাক মই ভালদৰে চিনি পাওঁ, সি তেনেকুৱা ল'ৰা নহয়। কিবা এটা কৰিব লাগিব, এনেকৈ থাকিলে ইয়াৰ সাহস বাঢ়ি গৈ থাকিব। জোনাকী কাৰেং উপভোগ কৰক সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।